আজি বহু দিনৰ মূৰত বতৰটো মুকলি কৰিছে দেই। অঁ অঁ, হয়তো কাকুকুৰো মুখ মেলি যে ৰৈ আছে, জানো পাই দেখিবলৈ বৰ বেলেগ লাগিছে চোন। সেইটো বলীয়া কুকুৰ নি আকৌ? ঐ তই কোৱাটোৱে সঁচাকে, সেইটো বলীয়া কুকুৰ, পলাই ইয়াৰ পা। ঐ মোলেও ৰৈ, ঐ লংকেশ, পলা পলা। ঐ তহঁত দুটা কি হলো ইমান যে পলাই পলাই আহিছ? ঐ ভেবেলা, আগফালৰ পৰা আঁতৰ পাছফালে বলীয়া কুকুৰ লাগি আহিছে, এইটো মৰিলেও মোক দে, আমি পলাওঁ। ঐ তিনিটা তিনিফালে যা, তিনিফালে কেনেকে যাবি, দুটাহে আছেচোন ৰাস্তা, এটাইদি গলে আকৌ সেই কুকুৰটোকে পাবি। তহঁতি কলৈ যা, গৈ থাক, মই এইটোৱেদি আহিলো। মই এইটোৱেদি এতিয়া মই কোনটোৱেদি যাম, মই হাবি মাজেদিয়ে যাম। কুকুৰটো আহিছে নেকি আকৌ পাছফালে, মই সোনকালে ঘৰৰ ভিতৰলৈহে যাওঁ। মনৰে সুগম মোৰ হব নেপুৰণ, মোৰ দুচকুৰ ভাষাৰ কুঁৱানা, তুমি মোৰ মন জোচনা। অ মন জোচনা, সেইবোৰ বাদ দিয়া। ঐ লৰা, তোৰ কি হলো, তই যে ইমান ফুপাই আহিছ? অ পাপা, এই গাঁৱত বলীয়া কুকুৰ এটা ওলাইছে, এনেকুৱা খেদিলে নহয় আমাৰ তিনিটাকে, এই মজেনে তেনে পলাই এতিয়া ঘৰত সোমাইছোহি। ঐ ক'ত ওলাইছে বলীয়া কুকুৰ? আমাৰ গাঁৱত ওলাইছে বোলে, সিহঁতক খেদিলে। অ ডেকা লোৱা, ভয় নাখাবা, তাক মই ধুমুচ লৈ এনেকুৱা গৌ পিটন দিম নহয়, সি ভজং পোৱালে নাহো নাহো কৈ যাব। ঐ লৰা, তোৰ কামুৰিলে নেকি আকৌ কেনেবাকে? নাই নাই, মই পলাই গুচি আহিলো। এই কামুৰিলেও চিন্তা নাই ছোৱালী, ঘৰতেচোন কুকুৰ ডাক্তৰ আছে আমাৰ জোঁৱাই। ভেটেইকা, আপুনি মানুহ মাৰিব নি, মই ক'ত কুকুৰ ডাক্তৰ? কেলে, তুমি ছোৱালী বিচাৰি যাওঁতে মোক কোৱা নাছিলা, মই বোলে ডক্টৰ পঢ়ি আছো, কুকুৰ ডাক্তৰ? মই এনে কৈছিলো। বৰ মিছলীয়া জাত, মানে তোমালোক একদম বাঁও মিছল জাত, মই কলো। এইকেইদিন গাবোৰ এনেকুৱা সোমোৱা সোমোৱা লাগিছিলে, আজিহে ভাল লাগিছে দেই, নহলে গা গোটেই জহাটোৱে জহাটোৱে গোন্ধাই গৈছিলে। অ এইটো কাৰণ এলিয়া কুকুৰ আহিলে, ইয়াক খাবলৈ কিবা এটা দি দিওঁ। বিস্কুট খাবি আহ। আইঅ গেদগেদি মাইনা, মৰিলো, এইটো হবলা বলিয়া জাতৰ কুকুৰ, সোনকালে গছৰ ওপৰলৈ উঠাহে কথা, নহলে এতিয়া পক বখলিয়াই পেলাব। অ এইটোচোন তলতে ৰখিয়ে ললে, মই মানে নামিলে মোক কামুৰিবই। কি কৰোঁ এতিয়া, এই ধমেশ দাহঁতলৈকে ফোন এটা কৰি দিওঁ, সিহঁতকে মাতি দিওঁ, নহ'লে আজি মই গছৰ পৰা নামিবই নোৱাৰিম। হেল্ল' মুলেশ, কোৱা। অ' ধমেশ দা, আপুনি ক'ত আছে, সোনকালে এফালে আহক মোৰ ঘৰলৈ। কি হ'ল, কিবা হ'ল নি? এই বলীয়া কুকুৰ এটা আহিলে নহয়, মোক খেদিলে, মই গছৰ পথ যেনে তেনে বাচি আছোঁ, সি তলতে ৰখি আছে, মোক নামিলে কামুৰিব, আপোনালোক সোনকালে আহক, মোক নমাই দিয়ক সি। হে হয় নি, বলীয়া কুকুৰ তাৰ পালেগৈ? অ ধমেশ দা, সোনকালে আহক, মোৰ বৰ বেয়া ভয় লাগিছে। চিন্তা নকৰিবা মুলেশ, আমি গৈ আছো, তুমি নামি নিদিবা, সেই গছৰ ওপৰতে উঠি থাকা। সোনকালে আহক, মোৰ বৰ বেয়া মুতিব ধৰিছে, নহলে পেনে চেনে মোৰ তোলাই যাব। হেপেলা বৈ, সেই বলীয়া কুকুৰটো গৈ বোলে মুলেশ দা ঘৰ পালেগে, মুলেশ দা গছৰ পথিহে বাচি আছে, আমাক মাতিছে সোনকালে। অ জোঁৱাই, তোমালোক দুটা কলৈ যোৱা বাহুবলী নিচিনাকে? কুকুৰটো নাই, গলগে নেকি জানো, ভালকে চকচোন, মোহলে বেয়া ভয় লাগিছে, এফালে ৰখি আছে নেকি কিনাৰতে? নাই, এইডোখৰতো একো কুকুৰ চুকুৰ নাই, গলগে হবলা, তুমি নামা। ধমেশ দা, আপোনাক বহুত বহুত ধন্যবাদ, মই বৰ বেয়া ভয় খাইছিলো নহয়, এতিয়া মই মুতি আহোগে দেই, বেয়া জন মুতিব ধৰিছে। মেৰি সপনো কি ৰাণী কব আয়েগী তু, আই ৰো তুমি কব আয়েগী তু, বিত যায় জিন্দগানী কব আয়েগী তু, চলিয়া তু চলিয়া। এই ডিজে বজাই গৌচোৱা মজাই বেলেগ। ঐ এইটো কুকুৰ আহিলেও ভেক ভেকাই আছে যে।
আয়োধ্যা উঠলিয়া পায়ে খেতুচোন জঁপিয়া আহিছে গালে মাইবিনীয়ে তমুক গৌজনীক তোক ৰ অহ দেখিছনে সি মোক গৌজনী কামুৰি কি কৰিলে সেইটো বলিয়া কুকুৰ নেকি ঠিক নাই চাউলা ইয়াক মই লাখুটি মাৰি দাঁতৰ জাবৰা উঘালি পেলাম সি মোক গৌজনী কামুৰি ইনফেক্টেড কৰিবলৈ আহিছে হে ডক্তৰ পাছত মাতিম প্ৰথমতে মানুহ মাতো ইয়াক মৰিয়াই মাৰিবলে হেল্ল' দাইটি কওক ঐ তিখাই ক'ত আছ সোনকালে এফালে আহচোন কি হ'ল কিবা হ'ল নি ঐ মই গৌ চৰাই আছিলো পটককে কুকুৰ এটা আহিলে নহয় গম পাওঁ নে বলিয়া কুকুৰ আহি মোক গৌজনী টিকাটো কামুৰি বখলিয়াই পেলালে হে তাকে বোলো দুমাহমান দি মাও এইফালে আহ হে কি কয় বলিয়া কুকুৰ তাৰ পালেগে নি অঁ সোনকালে মানুহ লৈ আহ তাক আজি পচলা কাটন দি দিম সি মোৰ গৌ কামুৰিবলৈ আহিছে ঠিক আছে আমি গৈ আছো অ ধমেশ দা দাইতিহঁতৰ ঘৰলৈ বলক হে কুকুৰটোৱে বোলে দাইতিহঁতৰ গৌজনী কামুৰি দিলে উরি ভাচমুরিয়া পাখি এতো বার লাজ নাই কে কুকুর দে হাগি বলে খান্তি নি দিলে লুঙিয়া ডাঙে পড়লো আহা গাঠা ওই সোয়ালি এ জয় হাত কলে গৈছে বাউ মুখ যে নকলে জানো মুখ এনেকে গম পাও কলে গৈছে হে কুকুর সাগে মাই বলে গৈছে দেখি সা হেতি কুকু মাই বলে গল মুখ নকলে মউ যাও ধুমুস্তু লৈ হেই বাদ দিয়ক আপনি কি হবো কাম যাব লাগে হে ধুমুস লৈ কুকু মাই বলে আপনি পাইব কেলে নোৱাৰিম আগতে আমি কিমান বলিয়া কুকুৰ মাৰি মাৰি চাহৰ লগত তিয়াই খালো মাতি দিলো আহি আছে প্ৰথমতে তাক বিচাৰি কঁকালটো মেচা কৰি দিওঁ বৈ অ জোঁৱাই তোমালোকে আকৌ মোক নমতাকে আহিলা কুকুৰ মাৰিবলে অ আপুনিও আহিলে আপোনাৰ কুকুৰে কামুৰিব বুলিহে নেমাতিলো জোঁৱাই তুমি মোক অকোৱা বুলি ভাবিছা মই টিকাত ঢকুৱা পিন্ধি আহিছো কৃষ্ণ এজনো সোধা নহয় মোৰ বৰ বিহু লগা নাই নহয় পক ফাল খুৱাই লবলে আপুনি বৰ টেঙ দে মোতকৈ টেঙ ওৰি বডি বিল্ডাৰ দা মোক বচাওক এজনো কি হল আকৌ আৰে বডি বিল্ডাৰ দা মই হাগি আছিলো হাবিতে বহি বাটোৱা লৈ এফালৰ পৰা কুকুৰ এটা আহিলে নহয় আহি মোক এনেকুৱা খেৰিলে মই লুঙিয়া দাঙি দৌৰি আহিছো হে বলিয়া কুকুৰটো নি বাৰু জানো পাই এনেকুৱা টেটো ফলা চিঞৰ দিলে নহয় মই ভয়তে লুঙিয়া কোচালো গু তাতে এৰি দৌৰি আহিলো অ ৰাম বিহাৰী তুমি ভয় নকৰিবা তোমাৰ বটুৱাটো দিয়া তাক মই বটুৱা মাৰি মোক ফালি দিম নহয় ওৰি কাকাজি বটুৱা দিব নোৱাৰি এইটো মই হাগিবলৈ লৈ যাওঁ হে বাদ দিয়া হে আগতে আমি কিমান হাগি পক নোধোৱাকে আহিলো গোটেই ভেনা মাখি লাগি আহে ঘৰলৈকে উৰি কাটেলা পহু এজন কুকুৰতকৈ খাটিছা ইয়াৰ পৰা পলোৱাহে কথা ঐ বৈ বৈ সোনকালে কুকুৰটো বিচাৰি তাক দগোৱা খুন্দনটা দি দিওঁ অ বলক বিয়ৈ তাক আজি মাথাত ধুমুচ মাৰি তাক মেথা ভাল কৰি দিম অ আপোনালোক গোটেই গেংটো কলৈ ওলালে ইমান মাছ মাংস খাই টিকাডাল ডাঙৰ কৰি থৈছো কুকুৰক খাবলৈ দিম হে আপোনাক হেল্প কৰিবলৈহে লগ ধৰিছো একো হেল্প চেল্প কৰিবলৈ নাই কি কৰিবলৈ আছে নিজে কৰি থাক আমাক লগ ধৰি নাথাকিবি আমাৰ মৰিবলৈ মন নাই ঐ যাওঁ বৈ এইটো ভুৱনৰ লগত নোৱাওঁ বেটুৱা আমি যাওঁ বৈ ঘৰত দৰ্জা মাৰি সোমাই থাকো চিকেন পকৰা বনাম সেয়া খাম ঐ এইটো কুকুৰ এফালে কোনটো চাওঁ তাক বেলচাখনে দুমাহমান দি মেখেলা পিন্ধাই দিওঁ আইঅ কৃষ্ণ যিকেইজন আহিলে কুকুৰৰ জান খাব নি ইয়াকটো আজি মই লাখুটি মাৰি পেট ফুটামেই সি মোৰ গো কামুৰিছিলে নহয় বেলচাখনো নানিলো ইয়াক বাঘ ঢকা দুটাকে দি দিওঁ নি অ দেউতা চাব বলিয়া কুকুৰ হয় কামুৰি দিব এ
বাদ দিয়া হে আগতে আমাক কত বলিয়া কুকুরে কামুইলে আমি উল্টাই কামুই দিও, কুকুর বলিয়া হয়ে যায় আমিও বলিয়া হয়ে যাও। কিয় লেপা পক্ষী মইলু, আইও তেজ খোৱাটোৱে নখোপাও কথা নাই, মোক বখলিয়াব নি। চাওঁ আঁতৰি দিয়ক, তাক মই দুহতীয়া মা দি দিওঁ, সি একে চুতে দৌ মাৰিব। আৰু এক মাহ দি দিয়ক, ৰাজহা কামিহা চব ভাগি যোৱাকে। পলালে সেইটো, তহঁতি গীতা পাছফালে ৰখি আছ, আহিব পৰা নাই হেল্প কৰিবলৈ, আমি দুটাই যে মাৰি আছো। অ ককা, কি কথা কবলৈ আহিছে, ভয় লাগে নহয় বলিয়া কুকু, আপুনি সেই ঢকুৱা পিন্ধি আছে, সিজনে লাখুটি আছে, আমাৰ একোডাল নাই, সেইকাৰণে ভয়তো অহা নাই। ঐ হেপু বাদ দে, কুকুৰটো পলালে তাক সোনকালে ধৰোঁগে বৈ, তাক মাৰিহে মাজি। বন্ধুসকল, আমাৰ নতুনকৈ চেনেল এটা খুললো নহয়, ডেছক্ৰিপশ্যনতে লিংক আছে, ছাবস্ক্ৰাইব কৰি দিব। তেন্তে ৰাইজসকল, আজি ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছো, যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, আৰু ইয়াৰ পাছৰ খণ্ড চাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থব। আজিলৈ বাই বাই।